নমস্কার, স্বাগতম জানাইছো ইনিউজ চেনেললৈ। ষ্টুডিঅত মই জুপাবলী মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে লৈ আহিছো। আপোনালোকে বাৰু আপোনাৰ পান কাৰ্ডখন আধাৰ কাৰ্ডৰ সৈতে লিংক কৰিছেনে কৰা নাই? যদি কৰা নাই তেনেহলে সোনকাল কৰক, কিয়নো এই কামৰ বাবে 30 জুন শেষ সময়সীমা বান্ধি দিয়া হৈছে, অন্যথা আপুনি জৰিমনা পৰ্যন্ত ভৰিব লাগিব। এই মুহূৰ্তত খবৰটো আমি জনাইছো, কিয়নো প্ৰতিগৰাকী লোকৰ বাবে এই মুহূৰ্তত এটা ডাঙৰ খবৰ। 30 জুনৰ ভিতৰত লিংক কৰিব লাগিব পান কাৰ্ডৰ সৈতে আপোনাৰ আধাৰ কাৰ্ড। আৰু এই কাম নকৰিলে ভৰিব লাগিব আপুনি 1000 টকা পৰ্যন্ত জৰিমনা। আয়কৰ বিভাগৰ ধাৰা 3234H অধীনত জৰিমনা পৰ্যন্ত ভৰিব লাগিব আপুনি। কিন্তু কেনেকৈ কৰিব আধাৰ কাৰ্ডৰ, কেনেকৈ আপুনি লিংক কৰিব আপোনাৰ পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ডখন, আৰু এই সন্দৰ্ভত আমি বিস্তৃত খবৰ জনাইছো। SMSৰ জৰিয়তে আপুনি লিংক কৰিব পাৰিব, এই কাম কৰিব পাৰিব আপুনি। ইতিমধ্যে 2টাকৈ নম্বৰ মুকলি কৰা হৈছে। এই মুহূৰ্তত খবৰটো আমি জনাইছো, কিয়নো পান কাৰ্ডৰ সৈতে আপোনাৰ আধাৰ কাৰ্ডখন লিংক কৰিবলৈ SMSৰ ব্যৱস্থা কৰা হৈছে, 2টাকৈ নম্বৰ মুকলি কৰা হৈছে। নম্বৰ দুটা আমি উল্লেখ কৰিছোঁ, 567678 আৰু 56161। এই 2টাকৈ নম্বৰ মুকলি কৰা হৈছে এই কামৰ বাবে। আৰু টাইপ কৰিব লাগিব আপুনি UID PAN 12 আপোনাৰ পান কাৰ্ডৰ নম্বৰ, আৰু 10টা অংকৰ পান কাৰ্ডৰ নম্বৰ আপুনি ডাইল কৰিব লাগিব। আৰু ইয়াৰ বিপৰীতে ৱেবছাইটৰ জৰিয়তেও আপুনি এই কাম সম্পন্ন কৰিব পাৰিব। আৰু www.incometax.gov.in জৰিয়তে আধাৰ কাৰ্ড লিংক কৰিব পাৰিব আপুনি। আৰু এনে নকৰিলে কি সমস্যাৰ সন্মুখীন হ'ব আপুনি? চৰকাৰী সা সুবিধাৰ পৰা আপুনি বঞ্চিত হ'ব পাৰে। এই কাম নকৰিলে চৰকাৰী সা সুবিধাসমূহ লাভ কৰাৰ পৰা আপুনি বঞ্চিত হ'ব পাৰে। লগতে ৰন্ধন গেছৰ যি ৰাজসাহাৰ্য লাভ কৰা হয়, এই লাভ কৰাৰ ক্ষেত্ৰতো অসুবিধা হ'ব পাৰে আপোনাৰ। আৰু বেংকৰ একাউণ্ট খোলাৰ ক্ষেত্ৰতো সমস্যাত পৰিব পাৰে আপুনি। আৰু এই মুহূৰ্তত গুৰুত্বপূৰ্ণ খবৰটো আমি জনাইছো, কিয়নো দেখিবলৈ পোৱা গৈছে যদি আপুনি আপোনাৰ পান কাৰ্ডখনৰ সৈতে আপোনাৰ আধাৰ কাৰ্ড লিংক কৰা নাই তেনেহলে এই কামৰ বাবে 30 জুন শেষ সময়সীমা বান্ধি দিয়া হৈছে। আৰু উল্লেখ কৰা হৈছে যদি এই কাম আপুনি সম্পন্ন নকৰে তেনেহলে 1000 টকা পৰ্যন্ত আপুনি জৰিমনা ভৰিব লাগিব। আৰু আয়কৰ বিভাগৰ ধাৰা 234H অধীনত আপুনি জৰিমনা পৰ্যন্ত ভৰিব লাগিব। আৰু লগতে কোৱা হৈছে SBIকে ধৰি বহু সংবাদ মাধ্যমতো এই কথা প্ৰকাশ কৰা হৈছে, যদি আপুনি এই কাম সম্পন্ন নকৰে তেনেহলে আপুনি বহুকেইটা সমস্যাৰ সন্মুখীন হ'ব। ধৰি লওক আপুনি ৰাজসাহাৰ্য লাভ কৰাৰ ক্ষেত্ৰত অসুবিধাৰ সন্মুখীন হ'ব, আপুনি বেংকত একাউণ্ট খোলাৰ সময়ত আপুনি অসুবিধাৰ সন্মুখীন হ'ব, লগতে অন্যান্য যিসমূহ চৰকাৰী সা সুবিধা আছে এই চৰকাৰী সা সুবিধাসমূহ লাভ কৰাৰ ক্ষেত্ৰতো আপুনি অসুবিধাৰ সন্মুখীন হ'ব পাৰে। গতিকে 30 জুনৰ ভিতৰত আপুনি আপোনাৰ পান কাৰ্ডৰ সৈতে আধাৰ কাৰ্ড লিংক কৰক। ইতিমধ্যে বহু সুবিধা মুকলি কৰি দিয়া হৈছে এই কাম সম্পন্ন কৰাৰ বাবে। 2টাকৈ SMS নম্বৰ মুকলি কৰি দিয়া হৈছে, লগতে এটা ৱেবছাইট মুকলি কৰি দিয়া হৈছে আপুনি এই কাম অতি সোনকালে সম্পন্ন কৰিবৰ বাবে। এই মুহূৰ্তত খবৰটো আমি জনাইছো, কিয়নো দেখিবলৈ পোৱা গৈছে আধাৰ কাৰ্ড আৰু পান কাৰ্ড দুয়োখনে আমাৰ দৈনন্দিন জীৱনৰ বাবে এক প্ৰয়োজনীয় অংশ হৈ পৰিছে, এক প্ৰয়োজনীয় নথি পত্ৰ হৈ পৰিছে আমাৰ দৈনন্দিন জীৱনৰ বাবে। গতিকে কোৱা হৈছে অতি সোনকালে পান কাৰ্ডৰ সৈতে আপোনাৰ আধাৰ কাৰ্ডখন লিংক কৰক, আৰু ইয়াৰ বাবে 30 জুন অন্তিম সময়সীমা ধৰি দিয়া হৈছে। আৰু ইয়াৰ বাবে 2টাকৈ নম্বৰ মুকলি কৰা হৈছে, আপুনি SMSৰ জৰিয়তেও এই কাম সম্পন্ন কৰিব পাৰিব। নম্বৰ দুটা উল্লেখ কৰি দিছোঁ পুনৰ এবাৰ, 567678 আৰু 56161। এই 2টাকৈ নম্বৰ মুকলি কৰি দিয়া হৈছে। আৰু SBIৰ তৰফৰ পৰা টুইটাৰযোগে কথা সদৰি কৰা হৈছে, যদি এই কাম আপুনি সম্পন্ন নকৰে তেনেহ'লে বেংকৰ যিসমূহ সা সুবিধা আছে, বেংকৰ যিসমূহ কাম কাজ আছে, এই কাম কাজ কৰাৰ সময়তো আপুনি বিভিন্ন সমস্যাৰ সন্মুখীন হ'ব। এই কথা টুইটাৰযোগে সদৰি কৰিছে SBI।
আর ভারতীয় স্টেট ব্যাংকে এই কথা সদরি করেছে, টুইটার যোগে এই কথা সদরি করেছে। কোয়া হয়েছে যদি একাউন্ট খুলবলে যায় আপনি ব্যাংকত, কোনো ব্যাংকত আপনি একাউন্ট খুলবলে যায় তেনহলে আপনি হয়তো সমস্যার সম্মুখীন হব। লগতে কোয়া হয়েছে যদি আপনি রাজ সাহায্য লাভ করেছে, রন্ধন গ্যাসের রাজ সাহায্য লাভ করেছে, তেনহলে হয়তো আপনি রন্ধন গ্যাসের রাজ সাহায্য লাভ করার পরাও বঞ্চিত হব পারে। লগতে সরকারি যেসমূহ সা সুবিধা আছে, এই সা সুবিধাসমূহ লাভ করার ক্ষেত্রতো আপনি বঞ্চিত হব পারে। গতিকে অতি সোনকালে আপনি আপনার পান কার্ডখনের সঙ্গে আধার কার্ড লিঙ্ক করে লোক। ইতিমধ্যে 30 জুন অন্তিম সময়সীমা ধার্য করা হয়েছে। আর লগতে কোয়া হয়েছে যদি এই কাম আপনি সম্পন্ন নকরে তেনহলে 1000 টাকা পর্যন্ত আপনি জরিমানা ভরিব লাগিব। আর আয়কর বিভাগের ধারা 234H-র অধীনত আপনি 1000 টাকা পর্যন্ত জরিমানা ভরিব লাগিব। এই মুহূর্তত খবরটো আমি জানাইছো, কিন্তু দেখিলে পোৱা যায় আধার কার্ড আর পান কার্ড দুয়োখনে আপনার দৈনন্দিন জীবনের বাবে এক প্রয়োজনীয় নথিপত্র। গতিকে এই কাম যদি আপনি সম্পন্ন নকরে তেনহলে হয়তো আপনি কোনো কোনো ক্ষেত্রত সমস্যার সম্মুখীন হব। আর ইতিমধ্যে SBI টুইটার যোগে এই কথা সদরি করেছে। SBI টুইটারত যে কথা উল্লেখ করেছে সেই কথা অনুসরি যদি আপনি ব্যাংকত একাউন্ট খুলবলে যায় তেনহলে হয়তো আপনি সমস্যার সম্মুখীন হব। যদি আপনি রন্ধন গ্যাসের রাজ সাহায্য লাভ করে আছে তেনহলে হয়তো রাজ সাহায্য লাভ করার পরাও আপনি বঞ্চিত হব। লগতে যেসমূহ সরকারি সা সুবিধা আপনি সময় সময় লাভ করে আহিছে, এই সরকারি সা সুবিধাসমূহ লাভ করার ক্ষেত্রতো হয়তো আপনি অসুবিধার সম্মুখীন হব পাৰে।